এইটো চলভ কৰিবলৈ যোৱাৰ আগতে আমি এটা কথা মনত ৰাখিব লাগিব যে দিশকেইটা, দিশ চাৰিটা, যি মূল দিশ চাৰিটা আছে, সেই চাৰিটা আমি বহী কাগজত আঁকোতে কেনেকৈ, কোনফালে কি আছে কেনেকৈ জানিম। সদায় মনত ৰাখিব, নৰ্থটো সদায় বহীখনৰ ওপৰফালে থাকিব, নিজৰ পৰা সদায় আঁতৰলৈ থাকিব। আচলতে মই যদি এফালৰ পৰা লিখিছোঁ, মোৰ পৰা সদায় ওপৰলৈ থাকিব, মানে আঁতৰলৈ থাকিব। ইষ্টটো অৰ্থাৎ পূবটো নিজৰ সদায় সোঁফালে থাকিব, মানে ৰাইট হেণ্ড চাইডলৈ থাকিব, ৰাইট হেণ্ড চাইডলৈ থাকিব। আৰু ৱেষ্টটো সদায় নিজৰ বাওঁফালে থাকিব, অৰ্থাৎ লেফ্ট হেণ্ড চাইডে থাকিব, আৰু চাউথটো সদায় নিজৰ ফালে থাকিব। গতিকে এই ডায়েগ্ৰামটো মনত ৰাখি ল'ব লাগিব, তেতিয়া আমাৰ প্ৰব্লেমবিলাক ছল্ভ কৰোঁতে সহজ হ'ব। উদাহৰণস্বৰূপে আমাক এটা প্ৰব্লেম দিছে যে মহেশে 20 মিটাৰ নৰ্থলৈ যায়। গতিকে নৰ্থ বুলি ক'লে আমি ওপৰলৈ আঁকিম, গতিকে 20 মিটাৰ নৰ্থলৈ গ'ল। তাৰপাছত কৈছে কি, সি সোঁফালে ঘূৰে আৰু 30 মিটাৰ খোজকাঢ়ি যায়। সোঁফাল বুলি ক'লে এইফালে সোঁফাল হ'ব মোৰ, গতিকে সোঁফালে যায় কিমান বুলি কৈছে, 30 মিটাৰ। এতিয়া এই ষ্টেপটোৰ পিছত আমি কাৰ্চিনডাল কোনফালে আছে চাব লাগিব। কাৰ্চিনডাল আছে মোৰ সোঁফালে, গতিকে এটা কাম কৰিব লাগিব, কাৰ্চিনডাল যাতে সদায় ওপৰ ফালে থাকে, মানে বহীখন মোৰ পৰা আঁতৰলৈ থাকে, তেনেকৈ বহীখন ঘূৰাই ল'ব লাগিব। বহীখন ঘূৰাই ল'লোঁ, কাৰ্চিনডাল ওপৰলৈ আহিলে। এতিয়া কৈছে যে সি সোঁফালে আৰু 35 কিলোমিটাৰ যায়। সোঁফাল বুলি ক'লে এইফালে সোঁফালটো হ'ব ৰাইট ছাইডটো, গতিকে এইপিনে আৰু 35 মিটাৰ যায় বুলি কৈছে। 35 মিটাৰ মই লিখিছোঁ, এফালে সোঁফালে 35 মিটাৰ গৈছে। আকৌ আমি কাৰ্চিনডাল এইফালে যিহেতু আছে, সেইকাৰণে ওপৰলৈ কৰি ল'বৰ কাৰণে বহীখন আকৌ ঘূৰাই ল'ম। গতিকে বহীখন আকৌ ওপৰলৈ ঘূৰাই লৈছোঁ। এইবাৰ কৈছে সি সোঁফালে, চৰি, বাওঁফালে ঘূৰে আৰু 15 মিটাৰ যায়। বাওঁফালে এইফালে হ'ব মোৰ পৰা, এতিয়া 15 মিটাৰ এইফালে গ'ল। তাৰপাছত আকৌ কাৰ্চিনডাল মই ওপৰলৈ দিবৰ কাৰণে বহীখন আকৌ ঘূৰাই ল'ম, আকৌ কাৰ্চিনডাল যাতে ওপৰলৈ থাকে। এইবাৰ কৈছে যে সি বাওঁফালে আৰু 15 মিটাৰ যায়। এইফালে বাওঁফাল হ'ব মোৰ, এইফালে আৰু 15 মিটাৰ আহিলে। এতিয়া কৈছে, এতিয়া আমি কি কৰিম, যেতিয়া এতিয়া যিহেতু প্ৰশ্নটোত দিয়া ডাইৰেকশ্যনৰ আমি ফ'ল' কৰি হৈ গ'ল ডাইৰেকশ্যনখিনি, এতিয়া আমি যিহেতু প্ৰব্লেমটো ছল্ভ কৰিব লাগিব শেষ মুহূৰ্তলৈ, সেইকাৰণে বহীখন আমি অৰিজিনেল পজিশ্যনলৈ আনি ল'ম। এতিয়া কৈছে যে অৰিজিনেল যিটো পজিশ্যন আছিলে তাৰ পৰা যিটো তাৰ ফাইনেল পজিশ্যন কিমান ডিষ্টেঞ্চত আছে, কিমান দূৰত্বত আছে আৰু কোনটো দিশত আছে, কোনটো ডাইৰেকশ্যনত আছে। তো অৰিজিনেল পজিশ্যনটো হ'ল কোনটো, এইটো, আৰু ফাইনেল পজিশ্যন কোনটো, এইটো। এতিয়া এই অৰিজিনেল পজিশ্যনটো এইখিনিৰ পৰা এইখিনিলৈ 30 মিটাৰ হয়, কাৰণ ওপৰত 30 মিটাৰ আছে, গতিকে এইকণো 30 মিটাৰে হ'ব। আৰু এইকণৰ ডিষ্টেঞ্চটো উলিয়াবৰ কাৰণে আমি এইটো চাব লাগিব, এইটো 15 মিটাৰ আছিলে, গতিকে এইকণো 15 মিটাৰে হ'ব। গতিকে এইখিনিৰ পৰা এইখিনিলৈ টোটেল ডিষ্টেঞ্চটো আমি উলিয়াবলৈ হ'লে কেন কৰিম, 30 মিটাৰ প্লাছ 15 মিটাৰ ইকুৱেল টু 45 মিটাৰ। আৰু ডাইৰেকশ্যনটো কোনটো আমি ইয়াত চাওঁ, যদি এইটো ইষ্টৰ ফালে আছে, অৰ্থাৎ অৰিজিনেল পজিশ্যনৰ পৰা কোনটো ফালে থাকিব, ইষ্টৰ ফালে থাকিব। অৰ্থাৎ মহেশ তাৰ অৰিজিনেল পজিশ্যনৰ পৰা ফাইনেল পজিশ্যনটো তাৰ 45 মিটাৰ আঁতৰত আছে আৰু ইষ্টৰ ফালে আছে, অৰ্থাৎ পূবৰ ফালে আছে।